Never ever expect something great from the Lord beyond their capability, because God always gives according to their capability what is within you. নিজৰ শক্তি সামৰ্থ্য যোগ্যতাৰ অধিক কিছু পাই গ'লে প্ৰভুঙ্ক ঠাৰে আশা ৰখন্তু নাই বা আশা কেৱল কৰন্তু নাই, কাৰণ প্ৰভু যাহাকু মধ্য দিয়ে আমমানৰ শক্তি সামৰ্থ্য যোগ্যতা অনুসাৰে দিয়ে। কম আউট ফ্ৰম ইয়াৰ কমফৰ্ট জোন এণ্ড পুট অল ইয়াৰ ইফৰ্ট এণ্ড এনৰ্জি টু মেক ইয়াৰ চেল্ফ কেপেবল। শান্তিদায়ক আৰামদায়ক জীৱনৰ বাহি আছ হাৰি আছ কৰ, পৰিশ্ৰম কৰ, নিজক যোগ্যতা বনাও, নিজক শক্তিশালী, নিজক সামৰ্থ্য বনা। Then God will give you what you can't think and imagine and expect. নিজক শক্তিশালী, নিজক সামৰ্থ্য, নিজক যোগ্যতা বনাও, তাহলে প্ৰভু আপোনাৰ যোটা কল্পনা কৰি নাহান্তি, চিন্তা কৰি নাহান্তি, ভাবি নাহান্তি মনৰে, সেইসব মধ্য আপোনাক দেৱে, সেইসব মধ্য আপোনাক দেৱে। মেক ইয়ৰ চেল্ফ কেপেবল, আপোনাৰ নিজক শক্তি বা সামৰ্থ্য যোগ্যতা বনানো তা পাইবা পাই। Remember always, মনে ৰখ সবুবেলে, God always gives according to their capabilities, not beyond their capability. সবুবেলে মনে ৰখন্তু প্ৰভু যাহাকু মধ্য দিয়ে আমমানক আমমানক শক্তি সামৰ্থ্য যোগ্যতা হিচাপৰে দেইতানে। প্ৰভু কেৱে মধ্য কাহাকু মধ্য আমমানক শক্তি সামৰ্থ্য যোগ্যতাৰ অধিক কাহাকু মধ্য কেৱে কাহাকু দিয়ন্তি নাহি। Come out from your comfort zone and put all your effort and energy to make yourself capable. শান্তিদায়ক আৰামদায়ক জীৱনৰ বাহি আস হাৰি আস কৰ, পৰিশ্ৰম কৰ, নিজক যোগ্যতা বনাও, নিজক শক্তিশালী, নিজক সামৰ্থ্য বনা। মে গড ব্লেছ ইউ, লাভ ইউ থ্ৰু দিছ স্মল ইনফৰমেশ্যন।